অংকুৰ নাৰ্ভৰ কবিতা নধানৰ গন্ধি। আলি ঢাকি পৰা চৰাইবোৰে কোমলি কোমল কাহিলি পোৱাতে সোণোৱালী পথাৰখনত উথপ থপ লগাইছে। পুৱাৰ ৰ'দৰ ফাকুগুৰিখিনি উৰি আহি কুঁৱলীৰ বগা চাদৰখনত পৰি গোটেইখন বিয়পি পৰিছে। ফিৰফিৰিয়া বতাহ জাকত গোন্ধ এটা বাগৰিছে। অ সৰু সৰু চৰাই, কি গোন্ধ গোন্ধাই? লাহে লাহেকৈ লখিমী আইজনী গৈ মুঠি মুঠি কৰি কাঁচিৰে কাটি আঘোণৰ সোণবৰণীয়া আখাবলৈ বান্ধিছে। বেকাকৈ বিৰিয়া পাতত টিহটিহিয়া জোঙা আগটোত পকা ৰবাব টেঙা এটা গুজি পিতাই আগবাঢ়িছে ধাননি বকিয়া ফালে। তাৰ পাছত চোতাল উপচি ভঁৰাল উপচি সোণগুটি সোণোৱালী আশাৰ গোন্ধে মৰণাত ঘূৰিছে এই গোন্ধে, ৰ'দৰ ৰৈনাৰে চপাইছে এই গোন্ধে, 10জন ভকতৰ নভোজৰ পাতত ভৰি পৰিছে এই গোন্ধে। অ সৰু সৰু চৰাই, এয়া নধান গোন্ধাই, পুৰুষে পুৰুষে এই গোন্ধে আহিছে গোন্ধে। এই আমোল মোল গোন্ধটোৰ বাবেই কোনো কালে আমি কাৰো ওচৰত শিৰ নত কৰি জীয়াই থকা নাই।